নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে জিকে ইণ্ডিয়া। আজি মই আপোনালোকক জনাম আপোনাৰ বেংকৰ একাউণ্টত কিমান টকা আছে, আপোনালোকে মিছ কলৰ সহায়ত কিদৰে চাব পাৰিব। প্ৰথমতে আপোনালোকে গুগলত যাব, গুগলত গৈ আপোনালোকে চাৰ্চ কৰিব, আপোনাৰ যিটো বেংকত একাউণ্ট আছে সেইটো বেংকত আপুনি চাৰ্চ কৰিব। যেনেকৈ ধৰি লওক আপোনাৰ এছ বি আইত একাউণ্ট আছে, আপুনি এছ বি আই বেংক বেলেঞ্চ চেক নাম্বাৰ আপুনি মাৰি দিব। মোৰ এতিয়া এইচ ডি এফ চি বেংকত একাউণ্ট আছে, গতিকে মই এইচ ডি এফ চি বেংক বেলেঞ্চ চেক নাম্বাৰ গুগলত গৈ টাইপ কৰি মই আপোনাৰ চাৰ্চ কৰি দিলোঁ বা অ'কে কৰি দিলোঁ। চাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ ওচৰত এনেকুৱা ধৰণৰ এণ্টাৰফেচ আহিব, তেতিয়া আপুনি ইয়াত দেখা পাব। এইটো আপুনি চাওক, কল ইউজ অন নম্বৰ দিছে, টু গ্ৰেট ইয়াৰ একাউণ্ট বেলেঞ্চ অন এছ এম এছ, আপুনি এছ এম এছৰ দ্বাৰা আপোনাৰ বেংকৰ বেলেঞ্চ চেক কৰিব পাৰিব। এতিয়া আপুনি কল কৰি দিয়ক। For calling HDFC Bank. Your balance will be sent in an SMS shortly. দেখিলে আপোনালোকে এতিয়া মোৰ ইয়াত মেছেজ আহি যাব। মেছেজৰ দ্বাৰা মই গম পাম যে মোৰ একাউণ্টত কিমান টকা আছে। চাওক, এয়া মেছেজ আহি গ'ল, মই গম পাই গ'লোঁ মোৰ বেংকত কিমান টকা আছে। কোনটো বিভাগৰ বেংকত আপোনাৰ একাউণ্ট আছে আপুনি গুগলত টাইপ কৰি বেলেঞ্চ ইনকোৱাৰী বুলি আপুনি মাৰি দিব, টাইপ কৰি দিব। তাৰপিছত আপোনাৰ নম্বৰটো শ্ব' কৰিব, আপুনি কল কৰি দিব আৰু আপুনি জানিব পাৰিব আপোনাৰ একাউণ্টত কিমান টকা আছে। যিটো নম্বৰ আপোনাৰ একাউণ্টৰ লগত লিংক আছে আপুনি সেই নম্বৰেদি কল কৰিব, তেতিয়া আপুনি জানিব পাৰিব আপোনাৰ একাউণ্টত কিমান টকা আছে। আজিলৈ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব। এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, বেল আইকনটো প্ৰেছ কৰি ৰাখিব। থেংক ইউ।